নমস্কার বন্ধু বান্ধৱীসকল, এম বি আসাম ইউটিউব চেনেলটিলৈ সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। এই ভিডিঅ'টোৰ মাধ্যমেৰে মই লৈ আহিছোঁ ভাৰতৰ ইতিহাসৰ কেইটামান গুৰুত্বপূৰ্ণ প্ৰশ্ন। আজিৰ ভিডিঅ'টোত জৈন ধৰ্মৰ বিষয়ে কেইটামান প্ৰশ্ন আমি আলোচনা কৰিম। যদিহে এতিয়ালৈকে মোৰ চেনেলটো যিসকলে ছাবস্ক্ৰাইব কৰি ৰখা নাই, প্লিজ ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব, এনেকুৱা ধৰণৰ প্ৰশ্ন উত্তৰসমূহ সদায় পাই থাকিবলৈ। আহক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আজিৰ প্ৰথম প্ৰশ্ন, মহাবীৰ ক'ত জন্মগ্ৰহণ কৰিছিল? ইয়াৰ অপশ্যনসমূহ শ্ৰাৱস্তী, বৈশালী, ৰাজগৃহ, পাটলিপুত্ৰ। ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন এ, শ্ৰাৱস্তীত মহাবীৰে জন্মগ্ৰহণ কৰিছিল। ইয়াৰ পিছৰ প্ৰশ্ন, জৈন ধৰ্মৰ প্ৰথম তীৰ্থংকৰ কোন আছিলে? ইয়াৰ অপশ্যনসমূহ পাৰ্শ্বনাথ, ঋষভনাথ, মহাবীৰ, চেতকা। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি, ঋষভনাথ আছিলে জৈন ধৰ্মৰ প্ৰথম তীৰ্থংকৰ। ইয়াৰ পিছৰ প্ৰশ্ন, জৈন ধৰ্মত কিমানগৰাকী তীৰ্থংকৰ আছিলে? ইয়াৰ অপশ্যনসমূহ 24 জন, অপশ্যন বি 25, চি 22 জন, ডি 20 জন। ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন এ, 24 জন তীৰ্থংকৰ আছিলে জৈন ধৰ্মত। ইয়াৰ পিছৰ প্ৰশ্ন, জৈন ধৰ্মৰ শেষৰজন তীৰ্থংকৰ কোন আছিলে? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, বৰ্ধমান মহাবীৰ হৈছে জৈন ধৰ্মৰ শেষৰজন তীৰ্থংকৰ। ইয়াৰ পিছৰ প্ৰশ্ন, মহাবীৰৰ জন্ম কোনটো ক্ষত্ৰিয় গোত্ৰত হৈছিলে? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি, যান্ত্ৰিক। মহাবীৰৰ জন্ম যান্ত্ৰিক গোত্ৰত হৈছিল। ইয়াৰ পিছৰ প্ৰশ্ন, জৈন ধৰ্মত পূৰ্ণ জ্ঞান প্ৰাপ্তিক কি বুলি কোৱা হয়? অপশ্যন চি, কৈবল্য। জৈন ধৰ্মত পূৰ্ণ জ্ঞান প্ৰাপ্তিক কৈবল্য বুলি কোৱা হয়। ইয়াৰ পিছৰ প্ৰশ্ন, মহাবীৰৰ প্ৰথম শিষ্য কোন আছিলে? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি, জামালি। মহাবীৰৰ প্ৰথম শিষ্য আছিলে জামালি। ইয়াৰ পিছৰ প্ৰশ্ন, তলৰ কোনটো জৈন ধৰ্মৰ তীৰন্তৰ অন্তৰ্ভুক্ত নহয়? ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন ডি, সৃষ্টিকৰ্তা। জৈন ধৰ্মৰ তীৰন্তৰ অন্তৰ্ভুক্ত নহয়। নেক্সট প্ৰশ্ন, তলৰ কোনটো সঠিকভাৱে মিলোৱা হোৱা নাই? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি, টো অমিল। ইয়াৰ পিছৰ প্ৰশ্ন, কোন ঠাইত মহাবীৰে সম্পূৰ্ণ জ্ঞান লাভ কৰিছিলে? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি, জিম্ভিক গ্ৰামত মহাবীৰে সম্পূৰ্ণ জ্ঞান লাভ কৰিছিল। ইয়াৰ পিছৰ প্ৰশ্ন, কোনটো গছৰ তলত মহাবীৰৰ সম্পূৰ্ণ জ্ঞান প্ৰাপ্তি হয়? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, শাল গছৰ তলত মহাবীৰৰ সম্পূৰ্ণ জ্ঞান প্ৰাপ্তি হয়। ইয়াৰ পিছৰ প্ৰশ্ন, কোন নদীৰ পাৰত মহাবীৰে সম্পূৰ্ণ জ্ঞান লাভ কৰে? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, ৰিজুপালিকা নদীৰ পাৰত মহাবীৰে সম্পূৰ্ণ জ্ঞান লাভ কৰে। ইয়াৰ পিছৰ প্ৰশ্ন, মহাবীৰৰ কেইজন শিষ্য আছিলে? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ, 11 জন। মহাবীৰৰ 11 জন শিষ্য আছিলে। ইয়াৰ পিছৰ প্ৰশ্ন, মহাবীৰে ক'ত মৃত্যুবৰণ কৰে? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ, পাৱাপুৰীত মহাবীৰে মৃত্যুবৰণ কৰে। ইয়াৰ পিছৰ প্ৰশ্ন, মহাবীৰে কি ভাষাত প্ৰবচন দিছিলে? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি, প্ৰাকৃত ভাষাত বা অৰ্ধ মগধী ভাষাত মহাবীৰে প্ৰবচন দিছিল। ইয়াৰ পিছৰ প্ৰশ্ন, তলৰ কোনটো জৈন ধৰ্মৰ এটা ভাগ নহয়? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, মহায়ান। ইয়াৰ পিছৰ প্ৰশ্ন, শ্বেতাম্বৰসকল কাৰ শিষ্য আছিলে? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ, শূলভদ্ৰৰ শিষ্য আছিলে। ইয়াৰ পিছৰ প্ৰশ্ন, দিগম্বৰসকল কাৰ শিষ্য আছিলে? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি, ভদ্ৰবাহুৰ শিষ্য আছিল। ইয়াৰ পিছৰ প্ৰশ্ন, চন্দ্ৰগুপ্ত মৌৰ্য কাৰ ওচৰত জৈন ধৰ্মৰ দীক্ষা লয়? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ, ভদ্ৰবাহুৰ ওচৰত চন্দ্ৰগুপ্ত মৌৰ্যই জৈন ধৰ্মৰ দীক্ষা লয়। ইয়াৰ পিছৰ প্ৰশ্ন, চন্দ্ৰগুপ্ত মৌৰ্যৰ জীৱনৰ শেষ সময়ছোৱা ক'ত কটাইছিল? ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন ডি, শ্ৰৱণ বেলাগোলাত কটাইছিল। ইয়াৰ পিছৰ প্ৰশ্ন, গুমটেশ্বৰৰ বিশ্ববিখ্যাত জৈন মূৰ্তিটো ক'ত অৱস্থিত? ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন ডি, শ্ৰৱণ বেলাগোলাত গুমটেশ্বৰৰ বিশ্ববিখ্যাত জৈন মূৰ্তিটো অৱস্থিত। ইয়াৰ পিছৰ প্ৰশ্ন, মহাবীৰে ক'ত প্ৰথম প্ৰবচন দিছিলে? ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন বি, ৰাজগৃহত মহাবীৰে প্ৰথম প্ৰবচন দিছিল। ইয়াৰ পিছৰ প্ৰশ্ন, মহাবীৰৰ প্ৰতীক কি আছিলে? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ, সিংহ।
মহাবীৰৰ প্ৰতীক আছিল সিংহ। ইয়াৰ পিছৰ প্ৰশ্ন, প্ৰথম তীৰ্থাংকৰ ঋষভনাথৰ প্ৰতীক কি আছিলে? ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন বি বলধ। প্ৰথম তীৰ্থংকৰৰ ঋষভনাথৰ প্ৰতীক আছিল বলধ। ইয়াৰ পিছৰ প্ৰশ্ন, জৈন ধৰ্মৰ প্ৰধান আদৰ্শ কি? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি অহিংসা। জৈন ধৰ্মৰ প্ৰধান আদৰ্শ হৈছে অহিংসা। ইয়াৰ পিছৰ প্ৰশ্ন, ৰাজস্থানৰ বিখ্যাত জৈন মন্দিৰ দিলৱাৰা কোন ৰাজবংশৰ দ্বাৰা নিৰ্মিত হৈছিল? ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন এ চালুক্যৰ দ্বাৰা নিৰ্মিত হৈছিল। নেক্সট প্ৰশ্ন, প্ৰাচীনতম জৈন ধৰ্মগ্ৰন্থবিলাকক ড্ৰেছ বোলা হয়? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি 12টা অংগ। প্ৰাচীনতম জৈন ধৰ্মগ্ৰন্থবিলাক 12টা অংগ বোলা হয়। ইয়াৰ পিছৰ প্ৰশ্ন, বৰ্ধমান মহাবীৰ আছিল জৈন ধৰ্মৰ দ্ৰেছতম তীৰ্থংকৰ। ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন ডি 24তম তীৰ্থংকৰ আছিলে। ইয়াৰ পিছৰ প্ৰশ্ন, শ্ৰৱণ বেলাগোলাৰ গুমটেশ্বৰ মূৰ্তি কোনে তৈয়াৰ কৰিছিল? ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন এ চামুণ্ডাই তৈয়াৰ কৰিছিল। ইয়াৰ পিছৰ প্ৰশ্ন, প্ৰভাসগিৰি কোন ধৰ্মাৱলম্বী লোকসকলৰ তীৰ্থস্থান? ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন বি জৈনসকলৰ তীৰ্থস্থান। ইয়াৰ পিছৰ প্ৰশ্ন, জৈন ধৰ্মত মহাবীৰে কোনটো শিক্ষা সংযুক্ত কৰিছিল? ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন ডি ব্ৰহ্মচাৰ্য শিক্ষা সংযুক্ত কৰিছিল। ইয়াৰ পিছৰ প্ৰশ্ন, জীয়াই থকা আৰু আনকো জীয়াই থাকিবলৈ দিয়া এই উক্তিষাৰ কাৰ? ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন বি মহাবীৰ। এই কথাষাৰ মহাবীৰে কৈছিল। ইয়াৰ পিছৰ প্ৰশ্ন, প্ৰথম জৈন পৰিষদ ক'ত অনুষ্ঠিত হৈছিল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি পাটলিপুত্ৰত প্ৰথম জৈন পৰিষদ অনুষ্ঠিত হৈছিল। ইয়াৰ পিছৰ প্ৰশ্ন, দ্বিতীয় জৈন পৰিষদ ক'ত অনুষ্ঠিত হৈছিল? ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন এ বল্লভীত দ্বিতীয় জৈন পৰিষদ অনুষ্ঠিত হৈছিল। ইয়াৰ পিছৰ প্ৰশ্ন, তলৰ কোনে প্ৰথম জৈন পৰিষদত সভাপতিত্ব কৰিছিল? ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন বি স্থূলভদ্ৰই সভাপতিত্ব কৰিছিল। ইয়াৰ পিছৰ প্ৰশ্ন, তলৰ কোনে দ্বিতীয় জৈন পৰিষদত সভাপতিত্ব কৰিছিল? ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন চি দেৱাৰ্ধি খমশ্ৰমানে সভাপতিত্ব কৰিছিল। ইয়াৰ পিছৰ প্ৰশ্ন, কাৰ ৰাজত্বকালত জৈন ধৰ্ম শ্বেতাম্বৰ ও দিগম্বৰৰ দুটি ভাগত বিভক্ত হৈছিল? ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন বি মৌৰ্যৰ ৰাজত্বকালত জৈন ধৰ্মৰ শ্বেতাম্বৰ আৰু দিগম্বৰ দুটি ভাগত বিভক্ত হৈছিল। ইয়াৰ পিছৰ প্ৰশ্ন, তলৰ কোনটো জৈন ধৰ্মৰ পবিত্ৰ গ্ৰন্থ নহয়? ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন চি সূত্ৰ পিতক জৈন ধৰ্মৰ পবিত্ৰ গ্ৰন্থ নহয়। ইয়াৰ পিছৰ প্ৰশ্ন, বগা বস্ত্ৰ পৰিধানকাৰী জৈন সন্যাসীসকলক কি বোলা হয়? ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন এ শ্বেতাম্বৰ। ইয়াৰ পিছৰ প্ৰশ্ন, আকাশী পৰিহিত বা নগ্ন জৈন সন্যাসীসকলক বোলা হয়? ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন বি দিগম্বৰ। আকাশী পৰিহিত বা নগ্ন জৈন সন্যাসীসকলক দিগম্বৰ বোলা হয়। ইয়াৰ পিছৰ প্ৰশ্ন, তলৰ কোনে কল্পসূত্ৰ ৰচনা কৰিছিল? ইয়াৰ শুদ্ধ উত্তৰ যি ভদ্ৰবাহুৱে কল্পসূত্ৰ ৰচনা কৰিছিল। ইয়াৰ পিছৰ প্ৰশ্ন, নিম্নলিখিতৰ মাজত দক্ষিণ ভাৰতত জৈন ধৰ্ম বহন কৰাৰ কৰ্তৃত্ব কাক দিয়া হয়? ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন চি ভদ্ৰবাহুক দিয়া হয়। ইয়াৰ পিছৰ প্ৰশ্ন, কোন নিগন্থ নাটপুত্ৰ নামেও পৰিচিত? ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন এ বৰ্ধমান মহাবীৰ নিগন্থ নাটপুত্ৰ নামেও পৰিচিত। ইয়াৰ পিছৰ প্ৰশ্ন, মহাবীৰৰ পিতৃৰ নাম কি আছিলে? ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন বি সিদ্ধাৰ্থ। মহাবীৰৰ পিতৃৰ নাম আছিলে সিদ্ধাৰ্থ। ইয়াৰ পিছৰ প্ৰশ্ন, মহাবীৰৰ মাতৃৰ নাম কি আছিলে? ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন চি ত্ৰিশালা। মহাবীৰৰ মাতৃৰ নাম আছিলে ত্ৰিশালা। ইয়াৰ পিছৰ প্ৰশ্ন, জৈন ধৰ্মৰ 23তম তীৰ্থংকৰ পাৰ্শ্বনাথৰ সৈতে জড়িত কোনখন ঠাই জৈন ধৰ্মৰ তীৰ্থক্ষেত্ৰ? ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন চি সম্মেদ শিখৰ। ইয়াৰ পিছৰ প্ৰশ্ন, কিমান বছৰ বয়সত মহাবীৰে সত্যৰ সন্ধানত গৃহ ত্যাগ কৰে? ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন চি 30 বছৰ বয়সত। ইয়াৰ পিছৰ প্ৰশ্ন, আজিৰ শেষৰ প্ৰশ্ন, মহাবীৰে ক'ত জৈন সংঘ স্থাপন কৰিছিল? ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন বি পাৱাপুৰীত মহাবীৰে জৈন সংঘ স্থাপন কৰিছিল। ফ্ৰেণ্ডছসকল,
আজিৰ ভিডিঅ'টোত ইমানেই আছিলে। ভিডিঅ'টো চাই যদি ভাল লাগিলে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ কৰিব, আৰু যিসকলে মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰি ৰখা নাই প্লিজ ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব, এনেকুৱা ধৰণৰ মই দিয়া প্ৰশ্ন উত্তৰসমূহ সদায় পাই থাকিবলৈ। ধন্যবাদ।